ডিজিপি ভাস্কর জ্যোতি মহন্তক বিদায় সম্ভাষণ। দেরগাঁওর আরক্ষী প্রশিক্ষণ মহাবিদ্যালয়ত বর্ণিল অনুষ্ঠান। আরক্ষীর দুঃসাহসিক ক্রীড়া প্রদর্শন। চলিত মাহৰ 31 জানুৱাৰীত চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণ কৰিব আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। অসম আৰক্ষীৰ শীৰ্ষ পদৰ পৰা অৱসৰ লোৱাৰ পূৰ্বে দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত বিদায় সম্ভাষণ জনোৱা হয় ভাস্কৰ জ্যোতি মহন্তক। প্ৰথমে জোৱানৰ অভিবাদন গ্ৰহণ কৰে মহন্তই। বৰ্ণিল অনুষ্ঠানত আৰক্ষী জোৱানৰ অভিবাদন গ্ৰহণ কৰি চাকৰি জীৱনকালৰ সন্দৰ্ভত মন্তব্য আগবঢ়ায় মহন্তই। চনতে মই ইয়াত সোমাইছোঁ। ইয়াৰ আগতে মই ইণ্ডিয়ান ইনফৰমেশ্যন চাৰ্ভিচত আছিলোঁ। সেইটো এটা UPSC কণ্ডাক্টেড পৰীক্ষা, তাত মই ইণ্ডিয়ান ইনফৰমেশ্যন চাৰ্ভিচত কাম কৰিছিলোঁ। তাৰপিছত IPS পাই মই অসম কাডাৰ পালোঁ, কাৰণ মোৰ পজিশ্যনটো ভাল আছিল, যাৰ ফলত মই অসম কাডাৰ পাবলৈ সক্ষম হ'লোঁ। আৰু অসমৰ ৰাইজক কাৰণে কিবা কৰ্ম কৰিবলৈ কাৰণে মই এটা সুযোগ পালোঁ। আনহাতে বিদায় সম্ভাষণ অনুষ্ঠানত বৃহৎ সংখ্যক আৰক্ষী জোৱানে আকৰ্ষণীয় কুচকাৱাজ তথা দুঃসাহসিক ক্ৰীড়া প্ৰদৰ্শন কৰে। মহন্তৰ কাৰ্যকালত অসম আৰক্ষীত কেনে পৰিৱৰ্তন সাধন হ'ল? যিখিনি সাফল্য, যিখিনি ভাল লগা, যিখিনি দেশৰ কাৰণে কৰিবলগীয়া কাম, সেইখিনি ক্ষেত্ৰত আমাৰ পুলিচৰ মানুহখিনিয়ে মোক যিখিনি সহায় কৰিলে, যিখিনি যিধৰণে তেওঁলোকে কৰ্মনিষ্ঠা দেখুৱালে, হয় তেওঁলোক ওপৰৰ পৰা তললৈকে, মানে উচ্চ বৰ্গৰ পৰা নিম্ন বৰ্গৰ প্ৰতিজন কৰ্মচাৰীকে মই চেলিউট জনাইছোঁ, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই অৱসৰ গ্ৰহণ কৰাৰ পিছতেই নতুন সঞ্চালক প্ৰধানৰ দায়িত্ব গ্ৰহণ কৰিব IPS বিষয়া GP সিঙে। ইতিমধ্যে নতুন DGP হিচাপে GP সিঙৰ নাম ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। উল্লেখ যে ভাস্কৰ জ্যোতি মহন্ত অসম মেঘালয় কেডাৰৰ 188 চনৰ এজন IPS বিষয়া। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ কাৰ্যকালতে আমূল পৰিৱৰ্তন হৈছে অসম আৰক্ষীত। দেৰগাঁৱৰ পৰা মানৱজ্যোতি বৰা, দ্য নিউজ প্লাছ।